নমস্কাৰ মোৰ ইউটিউব চেনেলটোলৈ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ। আশা কৰোঁ সকলো ভালে কুশলে আছে। আজি এটা বৰ সুন্দৰ ভিডিঅ' লৈ আহিছোঁ। আশা কৰোঁ ভিডিঅ'টো চাই আপোনালোকে ভাল পাব আৰু এই ভিডিঅ'টোৰ পৰা আপোনালোকে বহুতখিনি শিকিব পাৰিব বুলি মই ভাবোঁ। আজি মই ফেচিয়েল কেনেকৈ আপোনালোকে ঘৰতে কৰিব আৰু ফেচিয়েলৰ বহুতকেইটা টিপছ আছে। মই আজি সকলোখিনি টিপছ দেখাম আপোনালোকক। আপোনালোকে নিশ্চয় ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে চাব বুলি মই আশা কৰিলোঁ। মই ঘৰতে ব্যৱহাৰ কৰি থকা এইটো আছে ফেচিয়েল কিটটো। ইয়াত আছে গ'ল্ড, প্লেটিনিয়াম, ডায়মণ্ড, পাইলছ। এই খুব ধুনীয়া এটা ফেচিয়েল কিট হয় এইটো। এই কিটটোৱে আপোনালোকক আজি দেখুৱাম মই ফেচিয়েলৰ টিপছকেইটা। তেনেহ'লে আহক আজি ভিডিঅ'টো আৰম্ভ কৰোঁ। পোনপ্ৰথমে মই ধুনীয়াকৈ মুখখন ধুই আহিলোঁ আৰু এতিয়া মুখত পানী নথকাকৈ ধুনীয়াকৈ শুকান কাপোৰে মচি ল'লোঁ। এতিয়া মই প্ৰথমে ব্যৱহাৰ কৰিম 1 নম্বৰটো। এইটো হৈছে ডিপ ক্লিনজাৰ। প্ৰত্যেকটো ফেচিয়েল কিটতে 5টাকৈ প্ৰডাক্ট থাকে। এইটো হৈছে 1 নম্বৰ ফেচিয়েল কিটটো। এইটো মই প্ৰথমতে গোটেই মুখখনতে অলপ অলপকৈ লগাই লৈছোঁ আৰু তাৰ পাছত মই দুখন হাতেৰে ধুনীয়াকৈ মুখখনত সম্পূৰ্ণকৈ এবাৰ ঘঁহি ল'ম। এতিয়া গোটেই মুখখনত মই ধুনীয়াকৈ ঘঁহি ল'লোঁ আৰু তাৰ পাছত মই আপোনালোকক ফেচিয়েলৰ মাছাজখিনি ষ্টেপ বাই ষ্টেপ দেখুৱাই যাম আৰু আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব আৰু বহুত মনোযোগেৰে চাব। তেতিয়া আপোনালোকে ফেচিয়েল কিট আনি আপোনালোকে এই ধৰণে ঘৰতে কৰিব পাৰিব। আজিকালি বহুত ধৰণৰ ফেচিয়েল কিট বজাৰত এভেইলেবল পোৱা যায় আৰু প্ৰত্যেকটো ফেচিয়েল কিটে বেলেগ বেলেগ হয় আৰু প্ৰত্যেকটো কালাৰো বেলেগ বেলেগ থাকে। প্ৰত্যেকটো ফেচিয়েল কিটতে 5টাকৈ প্ৰডাক্ট থাকে আৰু প্ৰত্যেকটো প্ৰডাক্টে স্মেলবিলাকো বেলেগ বেলেগ হয়। মই বেছিভাগ হোম পেকবিলাকেই বেছি ইউজ কৰোঁ। সেইবোৰে আমাৰ স্কিনখন বহুত ভাল কৰি ৰাখে। কিন্তু আমাৰ মুখখনত মাছাজ কৰাটো অতি প্ৰয়োজনীয়, কাৰণ আমাৰ বয়স বাঢ়ি অহাৰ লগে লগে আমাৰ স্কিনখনত খালমইনা উঠে, ক'লা ক'লা দাগবিলাক পৰে। সেইবাবে মাজে মাজে মাছাজটো বা ফেচিয়েল কৰি থাকিবই লাগে। বয়স বাঢ়ি অহাৰ লগে লগে আমাৰ স্কিনত বহুতেই প্ৰব্লেম দেখা দিয়ে। আমাৰ চকুৰ তলৰ মাংসবিলাক ওলমি পৰে বা কোচ খাই যোৱাও দেখা যায় আৰু গালৰ মাংসবিলাকো ওলমি পৰে। সেইবাবে মাহেকত এবাৰ হ'লেও আপোনালোকে মাছাজ কৰি থাকিবই লাগে। 1 নম্বৰটো মাছাজখিনি মোৰ ধুনীয়াকৈ হৈ গ'ল আৰু এয়া ধুনীয়াকৈ ধুই আহিলোঁ। এতিয়া মই এপ্লাই কৰিম 2 নম্বৰটো আৰু 2 নম্বৰটো হৈছে স্কাব। স্কাব আমি 2 বা 3 মিনিট মাছাজ কৰিব লাগিব। যাৰ স্কিনখন চেঞ্চিটিভ হয় আৰু পিম্পলছ থাকে তেওঁলোকে স্কাব ব্যৱহাৰ নকৰাটোৱেই ভাল। স্কাব কৰোঁতে সদায় লাহে লাহে কৰিব, কাৰণ স্কাবটো বালিৰ নিচিনা হয়, অলপ গোটা গোটাকৈ থাকে। সেইবাবে যিমান পাৰে আপোনালোকে লাহে লাহেকৈ মাছাজ কৰিব 2 বা 3 মিনিট। ফেচিয়েল কিট হয়তো প্ৰত্যেকৰ ঘৰতে নাথাকিবও পাৰে। তেতিয়া আপুনি এটা কাম কৰিব পাৰে, ঘৰতে কিছুমান বস্তু পোৱা যায়, যেনে এল'ভেৰা থাকে আৰু গোলাপ জল থাকে, নহ'লে মৌজোলো ধুনীয়াকৈ আপোনালোকে ঘৰতে মাছাজটো কৰি থাকিব পাৰে। আৰু এই গোটেইখিনি বস্তুৱে ডিপেণ্ড কৰে আমাৰ মাছাজটোৰ ওপৰতেই। সেইবাবে মাছাজটো সদায় সুন্দৰ হ'ব লাগে আৰু শুদ্ধ হ'ব লাগে। আৰু কিছুমানৰ কপালখন কোচ খাই যোৱা যেন দেখা যায় আৰু ৰুলিং হৈ পৰে, তেতিয়া তেওঁলোকে এই মাছাজটো কৰিব পাৰে। এই মাছাজটো কৰিলেও বহুতখিনি সুফল পাব বুলি মই ভাবোঁ। আমাৰ মুখখন যেনেকৈ মাছাজ কৰা হয় তেনেকৈ আমি ডিঙিটোও মাছাজ কৰিব লাগে, কাৰণ মুখখনৰ লগতে আমাৰ ডিঙিটোও ওলাই থাকে। আমাৰ মুখত যেনেকৈ ছানবাৰ্ণ পৰে ঠিক তেনেকৈ ডিঙিটোও ছানবাৰ্ণ পৰে। সেইবাবে ডিঙিটো মাছাজ কৰাটো বহুত ইম্পৰ্টেণ্ট হয়। এতিয়া মোৰ 2 নম্বৰটোৰ কমপ্লিট মাছাজ কৰি হৈ গ'ল। এতিয়া মই ইউজ কৰিম 3 নম্বৰটো। 3 নম্বৰ মাছাজটো কৰিম। এতিয়া ধুনীয়াকৈ শুকাই গ'ল। এতিয়া মুখখন ধুনীয়াকৈ ধুই আহিলোঁ, ধুই মচিছোঁ। এতিয়া মই 3 নম্বৰটো এপ্লাই কৰিম। 3 নম্বৰটো হৈছে জেল। 3 নম্বৰটো হৈছে এটা মাছাজ জেল। এই জেলটো 5 বা 10 মিনিট সময় মাছাজ কৰিব লাগে আৰু এই 3 নম্বৰ যিটো জেল সেইটো গোন্ধটো আটাইতকৈ ধুনীয়া আৰু একেবাৰে খাওঁ লাগে। এইটো খুব ধুনীয়া হয় প্ৰডাক্টটো।
মই ভিডিঅ'টো বহুত স্পীড কৰি দেখাইছোঁ, আপোনালোকে কিন্তু এনেকুৱা নকৰিব। 3 নম্বৰটো হৈ গৈছে, মুখখন ধুই আহিলোঁ। এতিয়া মই এপ্লাই কৰিম 4 নম্বৰটো। আৰু 4 নম্বৰটো হৈছে হোৱাইটনিং ক্ৰীম। এইটো আপোনালোকে 12 বা 15 মিনিট কৰিব লাগিব, কাৰণ অলপ বেছি সময় লাগে এই মাছাজটো। তেতিয়াহে আমাৰ স্কিনখনলৈ গ্লো আহিব আৰু চাইন আহিব। সেইবাবে 4 নম্বৰ যিটো মাছাজ ক্ৰীম, এইটো হৈছে 12 বা 15 মিনিট কৰিবই লাগিব। 4 নম্বৰটো মোৰ কমপ্লিট হৈ গ'ল। এতিয়া মই ইউজ কৰিব লৈছোঁ 5 নম্বৰটো। এই 5 নম্বৰ প্ৰডাক্টটো হৈছে মাস্ক পেক। এইটো হৈছে একেবাৰে লাষ্টৰ ষ্টেপ 5টো। এইটো আপোনালোকে মাছাজ কৰিব নালাগে, এইটো পেক অকল গোটেই মুখখনতে সানি থ'লেই হ'ল। আৰু এটা কথা, যাৰ স্কিনখন ড্ৰাই হয় তেওঁলোকে ব্যৱহাৰ নকৰাই ভাল। যদি স্কিনখন অইলি হয় তেওঁলোকে ব্যৱহাৰ কৰিলে সুফল পাব। মোৰ আজি এই ফেচিয়েল মাছাজখিনি কমপ্লিট হৈ গ'ল। আৰু কেনেকুৱা লাগিলে ক'ব। মোৰ স্কিনখন চাইছেনে, আগতকৈ বহুত চাফা লাগিছে। হেল্ল' গাইজ, মই ফেচিয়েল কৰি দেখালোঁ আপোনালোকক, আৰু ষ্টেপকেইটা কেনেকৈ কৰে আপোনালোকক ধুনীয়াকৈ দেখালোঁ। আপোনালোকে চাগে নিশ্চয় বুজি পালে। আৰু যদি ফেচিয়েল নাথাকে, ফেচিয়েল কিটবিলাক যদি আপোনালোকৰ লগত নাথাকে, তেনেহ'লে হোম পেকবিলাক আপোনালোকে ব্যৱহাৰ কৰে যে ডাইলৰ নহ'লে এল'ভেৰা, এইবিলাক হোম পেকবিলাক আপোনালোকে যে ঘৰতে বনায়, এইবিলাক ইউজ কৰিলেও আপোনালোকে এইকেইটা টিপছ দিব পাৰে। আৰু বয়স বাঢ়ি অহাৰ লগে লগে যিবিলাক ছালবিলাক আমাৰ সুপুতা পৰি যায় বা ৰুলিং হৈ যায়, এনেকুৱা সমস্যাবিলাক বয়স বাঢ়ি অহাৰ লগে লগে হৈ যায়, তেতিয়া আপোনালোকে এইকেইটা ষ্টেপ কৰি থাকিবচোন ঘৰতে, আপোনালোকে নিশ্চয় সুফল পাব বুলি মই ভাবোঁ। আৰু এতিয়া মই ধুনীয়াকৈ গা পা ধুই আহিলোঁ, আৰু এতিয়া যাওঁ কিটচেনলৈ। এতিয়া মই ৰেচিপি এটা বনাওঁ, আপোনালোকক দেখুৱাওঁ। বতৰৰ শাক আনি থৈছে মিষ্টাৰে, এইটো ছিজন হৈছে আৰু বতৰৰ শাক পাত ওলোৱা। আৰু এতিয়া ভাবিলোঁ তেনেকুৱা শাক এটা বনাওঁ আৰু আপোনালোকক দেখুৱাওঁ। আপোনালোকে ৰেচিপিটো চাই নিশ্চয় ভাল পাব। তেনেহ'লে আহক মোৰ কিটচেনলৈ। এই পাতকেইটা আপোনালোকে নিশ্চয় চিনি পাইছেই চাগে। এয়া হৈছে টেঙামৰা পাত, আপোনালোকে চিনি পাইছে। আৰু এই টেঙামৰা পাত কিহৰ লগত খায় বাৰু আপোনালোকে কওকচোন। কোনোবাই হয়তো মাছৰ লগতো আঞ্জা বনাইও খায়, আকৌ কিছুমানে দাইলৰ লগত তৰকাৰী বনাইও খায়। কিন্তু আজি মই কিহৰ লগত বনাম আৰু তাৰ বাবে মোক কি কি বস্তু লাগিব, তেনেহ'লে আহক চাওঁ। প্ৰথমে লৈছোঁ মই এটা ডিম, এটা ভোট জলকীয়া, 7 ফুটমান ৰচুন, আৰু সৰুকৈ এটুকুৰা আদা, আৰু ইফালে লৈছোঁ পিঁয়াজ 2টা, আৰু জিৰা আধা চামুচ, ধনিয়া পাউডাৰ আধা চামুচ, আৰু ৰেড চিলি পাউডাৰ আধা চামুচ, আৰু ইফালে লৈছোঁ হালধি আধা চামুচ, আৰু নিমখ সোৱাদ অনুসৰি দিব। এতিয়া টেঙামৰা পাতখিনি ভালকৈ ধুই মই এতিয়া ধুনীয়াকৈ কাটি ল'লোঁ, আৰু লগতে ডিমটো ভাঙি ল'লোঁ, আৰু পিঁয়াজখিনিও ধুনীয়াকৈ কাটি ল'লোঁ মিহি মিহিকৈ। গেছ অন কৰি মই কেৰাহী এখন পাতি থৈছিলোঁ, গৰম হ'ল, আৰু ধুনীয়াকৈ এতিয়া মিঠাতেল দিলোঁ। তেল গৰম হোৱাত জিৰা আধা চামুচ দি দিলোঁ, আৰু লগতে পিঁয়াজখিনি দি দিছোঁ, আৰু অলপ লৰাই লওঁ। ব্ৰাউন হোৱালৈকে পিঁয়াজখিনি মই ভাজি থাকিম। তাৰপাছতে ডিমটো মই ফেটি ল'লোঁ। পিঁয়াজটো ধুনীয়াকৈ ব্ৰাউন হৈ গ'ল। এতিয়া মই ডিমটো তাতে মই দি দিছোঁ, আৰু ধুনীয়াকৈ লৰাই ধুনীয়াকৈ এবাৰ ভাজি ল'ম। ডিমখিনি ভাজি যাতে শুকাই যায় তেনেকুৱালৈকে ডিমখিনি ভাজি থাকিব লাগিব। আৰু এতিয়া মই ৰচুন আদা পেষ্টটো খুন্দি থৈছিলোঁ আৰু তাতে দি দিছোঁ, আৰু অলপ লৰাই লৈছোঁ। শুকাই গৈছে আৰু লাহে লাহে। এতিয়া মই ভোট জলকীয়াটো দি দিছোঁ, আৰু লগতে ধনিয়া পাউডাৰ আধা চামুচো দি দিছোঁ, আৰু ৰেড চিলি পাউডাৰ অলপ দি দিছোঁ। আপোনালোকে জ্বলা কিমান খায় তাৰ হিচাপত দিব, আৰু জ্বলা অলপ হ'লে বেছি ভাল লাগে খাবলৈ। আৰু অলপ লৰাই লৈছোঁ। দিছোঁ মই নিমখ, আপোনালোকে সোৱাদ অনুসৰি দিব, আৰু হালধি দিছোঁ। অলপ লৰাই মই এতিয়া শুকাই গৈছে। এতিয়া তাতে দিছোঁ মই টেঙামৰা পাতখিনি। এবাৰ ভালদৰে লৰাই ল'ম। দেখিবলৈ সৰহ লাগিছে, কিন্তু একেবাৰে অকণমান হৈ যাবগৈ ভাজোঁতে। দেখিছেনে, অলপ সময়ৰ পাছতে টেঙামৰা পাতখিনি একদম জহি গ'ল। একেবাৰে অকণমান হৈ থাকিলে, আৰু অকণমান লৰাই মই অকণমান 2 মিনিটৰ বাবে ঢাকি দিছোঁ। 2 মিনিট হৈ যোৱাৰ পাছত মই আপোনালোকক দেখাই দিছোঁ। টেঙামৰা পাত শাক মোৰ ৰেডি হৈ গ'ল, আৰু এতিয়া আপোনালোকে গৰমে ভাতৰ লগত খাব পাৰিব। মোৰ টেঙামৰা পাতৰ আঞ্জাখন ডিমৰ লগত ভাজিলোঁ, আৰু খুব ধুনীয়া হয়। মই এনেকৈয়ে খাওঁ, আপোনালোকেও এনেকৈ বনাই খাবচোন। সঁচাই খুব ধুনীয়া। বতৰৰ শাক বতৰতে খাব লাগে, নহয় জানো। হৈছে মোৰ আজিৰ আঞ্জাৰ ৰেচিপিটো। কেনেকুৱা পালে আপোনালোকে নিশ্চয় কমেণ্ট কৰি জনাব।
মই বনোৱা ৰেচিপিটো কেনেকুৱা লাগিলে আপোনালোকে নিশ্চয় কমেণ্ট কৰি জনাব আৰু যদি ভাল পালে তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। তেনেহ'লে আজিলৈ ইমানেই, অন্য এটা ভিডিঅ'লৈ মই আকৌ আহিম। বাই বাই।